কাব্য ঋষি তেওঁ আধুনিক অসমীয়া কাব্য জগতৰ অন্যতম বটবৃক্ষ যাৰ দৃষ্টি সদায় ফুলি থকা সূৰ্যমুখী ফুলটোৰ ফালে যাৰ কবিতাত পাঠকে বিচাৰি পায় গোলাপী জামুৰ লগ্ন অনন্য উপমাৰে সেই কবিয়ে পাঠকক কৈছিল সূৰ্য হেনো নামি আহে এই নদীয়েদি কেইবা দশকজোৰা নিৰলস সাধনাৰে অসমীয়া কাব্য জগতক অনন্য ধৰণে সমৃদ্ধ কৰা নীলমণি ফুকন এগৰাকী যশস্বী কলা সমালোচকো জ্ঞানপীঠ বঁটা বিজয়ী নীলমণি ফুকনৰ সৃষ্টিৰ লগতে তেওঁৰ সান্নিধ্যৰ সুবাসেও ধন্য কৰে প্ৰতিজন অনুৰাগীক পিছে বাৰ্ধক্যজনিত অসুস্থতাৰ বাবেই কবি আজি এক প্ৰকাৰ শয্যাশায়ী নৰিয়া দেহাৰে মালিগাঁৱৰ বাসগৃহত পৰিয়ালৰ সৈতে অনুষ্টুপীয়াকৈ কবিয়ে পালন কৰিলে 90 বছৰীয়া জন্মদিন দীঘলীয়া সাধনাৰে অসমীয়া সাহিত্যক অনন্য ৰূপত সমৃদ্ধ কৰিলেও যেন আক্ষেপ কবিৰ বহু কাম কৰিবলৈ বাকী থাকি গ'ল সকলোৰে কল্যাণ কামনা যশস্বী কবিগৰাকীৰ বহুত কাম কৰিবলৈ থাকি গ'ল এতিয়া বৰ দুখত আছো উঠা মই বহুত দুখ বহুত বহুত ভুল কৰিলোঁ নব্বৈ বছৰীয়া জন্মদিনত কবিগৰাকীক এক অনন্য উপহাৰ দুই তৰুণ শিল্পীৰ পানী শীৰ্ষক কবিতাটো গীত আকাৰে প্ৰস্তুত কৰি উপহাৰ দিয়ে মৈত্ৰী পাটৰ আৰু শংকুৰাজ কোঁৱৰে ছাৰক লগ পোৱাৰ সদায় এটা সপোন আছিলে আমি তেখেতৰ কবিতা পঢ়িছিলোঁ স্কুলত থাকোঁতেও আজি তেখেতক চকুৰ আগত দেখিবলৈ পাই দুআষাৰ কথা পাতিবলৈ পাই নিজকে বহুত সৌভাগ্যৱান মানিছোঁ তেখেতৰ ইয়াৰ পৰাই পানী যিটো কবিতা আছিলে সেই কবিতাটো আমি অকণমান আবৃত্তি আৰু লগতে অকণমান সুৰ কৰি আমি গাবলৈ চেষ্টা কৰিছোঁ শংকুৰাজে সংগীত কৰিছে তেখেতে কণ্ঠও দিছে কণ্ঠ দিছোঁ আৰু খুব সুন্দৰ এটা শৈল্পিক ভিডিঅ' তৈয়াৰ কৰি উলিয়াইছে আমাৰ সমুদ্ৰ কাজল শইকীয়া সকলো অনুৰাগীৰ এটাই কামনা কুশলে থাকক সজীৱ ধ্বনিময় বসন্তৰ কবি নৃত্যৰতা পৃথিৱীৰ কবি নীলমণি ফুকনৰ উপজা দিনত প্ৰাগ পৰিয়ালৰ তৰফৰ পৰাও আন্তৰিক শুভেচ্ছা নিউজ ডেস্ক ৰিপৰ্ট প্ৰাগ নিউজ